হেল্ল' ভিউৱাৰ্ছ, পোনপ্ৰথমতে আপোনালোক সকলোকে আমাৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আমি ডিছকাছ কৰিম ছাবঅৰ্ডিনেট ক্লজ বা ডিপেণ্ডেণ্ট ক্লজৰ যি তিনিটা ভাগ আছে, নাউন ক্লজ, এডজেক্টিভ ক্লজ আৰু এডভাৰ্ব ক্লজ। এই তিনিটা ভাগৰ বিষয়ে আমি ডিছকাছ কৰিম আৰু ইহঁতক আমি এটা চেণ্টেন্সত কি ধৰণে ইজিলি ডিফাইন কৰিম উইদিন ফিউ ছেকেণ্ড, সেইটোৰ ওপৰত আমি ডিছকাছ কৰিম। চ' এই ভিডিঅ'টো আটাইতকৈ ইম্পৰ্টেণ্ট হ'ব গোটেই ভিডিঅ' চিৰিজখিনিৰ ওপৰত, আৰু এইটোৱে এক্সামত মেক্সিমাম আহে যে নাউন ক্লজ, এডজেক্টিভ ক্লজ আৰু এডভাৰ্ব ক্লজ আমি কি ধৰণে ডিফাইন কৰিম। চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। অ'কে, ইয়াৰ আগৰ ভিডিঅ'ত আমি ক্লজৰ পাৰ্টবিলাকৰ ওপৰত ডিছকাছ কৰিলোঁ। এতিয়া ছাবঅৰ্ডিনেট অৰ ডিপেণ্ডেণ্ট ক্লজ, যিটো কি হৈছে ক্লজৰ এটা ভাগ, ইয়াক আমি তিনিটা ভাগত আকৌ ভগাব পাৰোঁ। কি হৈছে যে নাউন ক্লজ, ছেকেণ্ডটো হৈছে এডজেক্টিভ ক্লজ আৰু থাৰ্ডটো হৈছে এডভাৰ্ব ক্লজ। এতিয়া নাউন ক্লজ মানে কি? ইয়াৰ নামটোতে সোমাই আছে, চোৱা যে নাউন মানে কি? নাম বুজালে তাক কি কয়? নাউন কয়। আৰু ক্লজ মানে কি? এটা ছাবজেক্ট আৰু এটা ভাৰ্ব। তাৰ মানে এটা ছাবজেক্ট আৰু এটা ভাৰ্বে যদি কি বুজায় যে নাম বুজোৱা যদি অৰ্থ প্ৰকাশ কৰে, তেতিয়াহ'লে সি কি হ'ব? নাউন ক্লজ হ'ব। ঠিক আছে। নেক্সট হৈছে কি? এডজেক্টিভ ক্লজ। এতিয়া এডজেক্টিভ মানে কি? এডজেক্টিভ মানে হৈছে বিশেষণ, অসমীয়াত কয়। আৰু ই কি কৰে যে যি নাউনৰ দুখ বা গুণ বুজায়, সি নাউনৰ দুখ বা গুণ বুজাব, সিয়ে কি হৈছে? এডজেক্টিভ। আৰু ক্লজ মানে কি? যে ছাবজেক্ট আৰু ভাৰ্ব। তাৰ মানে যিটো ক্লজে বা ছাবজেক্ট বা ভাৰ্বে সি কি কৰিব যে নাউনৰ তাৰ আগত থকা নাউনটোৰ কি কৰিব? দুখ বা গুণ বুজাব। তাৰ মানে কি? সেই ক্লজটোৰ আগত এটা কি থাকিব? নাউন থাকিবই। বুজিছা? এইটো ইম্পৰ্টেণ্ট পইণ্ট। থাৰ্ডটো হৈছে কি? এডভাৰ্ব ক্লজ। এডভাৰ্ব ক্লজ মানে হৈছে কি? ক্ৰিয়া বিশেষণ। এডভাৰ্ব মানে হৈছে ক্ৰিয়া বিশেষণ। এতিয়া কি হৈছে? ক্ৰিয়া বিশেষণ মানে কি বা এডভাৰ্ব মানে কি? যে ক্ৰিয়াৰ কি কৰে যে ই দুখ গুণ গায়, মানে ভাৰ্বটোৰ ই দুখ গুণ গায়, তাক স্পেচিয়েলি বুজায়। ডেট মিনছ যিটো ক্লজে চেণ্টেন্সটোৰ ভাৰ্বটোক স্পেচিয়েলি বুজাব বা তাৰ কিবা এটা স্পেচিয়েলিটি বুজাব, সেই ক্লজটোক কি বুলি ক'ব? এডভাৰ্ব ক্লজ বুলি ক'ব। ঠিক আছে, বুজি পাইছা? নামকেইটা পাই আমি উলিয়াই ল'লেই হ'ল। অ'কে, এতিয়া নাউন ক্লজ, এডজেক্টিভ ক্লজ বা এডভাৰ্ব ক্লজ মানে কি বুজি পাইছা? আমি ইয়াত থিয়ৰিটিকেল পাৰ্টটো বেছিকৈ দিব বিচৰা নাই, কিয়নো থিয়ৰিটিকেল পাৰ্টটো তোমালোকে যিকোনো গ্ৰামাৰ কিতাপত পাই যাবা। এতিয়া আমি আহোঁ ইয়াৰ ভিডিঅ'টোৰ মেইন পাৰ্টটোলৈ, যে এই যিবিলাক ক্লজ, যে নাউন ক্লজ, এডজেক্টিভ ক্লজ বা এডভাৰ্ব ক্লজ, আমি এটা চেণ্টেন্সত কি ধৰণে ডিফাইন কৰিম, আমি এটা চেণ্টেন্সৰ কোনটো পাৰ্ট নাউন ক্লজ বুলি ক'লে আমি কেনেকৈ গম পাম। গতিকে এই গোটেইখিনি আমি নেক্সট কভাৰ কৰি যাম, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ চাই যাবা। ঠিক আছে। এতিয়া এইখিনিতে মই সকলোকে আকৌ মনত পেলাই দিব বিচাৰিছোঁ যে নাউন ক্লজ, এডজেক্টিভ ক্লজ বা এডভাৰ্ব ক্লজ, এই তিনিওটা কি হয় যে ডিপেণ্ডেণ্ট ক্লজৰে পাৰ্ট। তাৰ মানে ইহঁতৰো কি কৰিব নোৱাৰে যে নিজে নিজৰ অৰ্থ প্ৰকাশ কৰিব নোৱাৰে। তেতিয়াহ'লে এটা চেণ্টেন্সত যিবোৰত দুটা ক্লজ থাকে বা তাতকৈ বেছি ক্লজ থাকে, সেইবোৰতহে আমি কি কৰিব পাৰিম? নাউন ক্লজ বা এডজেক্টিভ বা এডভাৰ্ব ক্লজ বিচাৰিব পাৰিম। ঠিক আছে। যিবোৰ এটা ক্লজেৰে চেণ্টেন্স হৈছে, সেইবোৰত আমি নাউন ক্লজ বা এইবোৰ ক্লজ বিচাৰি লাভ নাই। এতিয়া নাউন ক্লজ আমি কি ধৰণে বিচাৰিম? যে যি ক্লজৰ আগত, মানে এটা চেণ্টেন্সত যদি দুটা ক্লজ থাকিবই, তাৰ যিটো ক্লজৰ আগত হোৱাট, ডেট, হু, হুম, হুইচ ইত্যাদি যদি আমি দেখোঁ, আৰু তাৰ আগত যদি কি নাথাকে? এটা নাউন নাথাকে, তাৰ আগত কি নাথাকে? কোনো নাম বুজোৱা যদি বস্তু ৱৰ্ড নাথাকে, তেতিয়াহ'লে সেইটো কি হ'ব? নাউন ক্লজ হ'ব। মানে হোৱাটৰ পৰা পিছৰখিনি কি হ'ব? নাউন ক্লজ হ'ব। আৰু ইয়াক ছেকেণ্ড ৰুলটো হৈছে কি চিনি পোৱা? যে চেণ্টেন্সটোত, সেই চেণ্টেন্সটোত যদি আমি হোৱাটেৰে কুৱেশ্যন কৰি দিওঁ, কি বুলি যদি আমি কুৱেশ্যন কৰোঁ, তেতিয়াহ'লে তাৰ যিটো ক্লজে আমাক এনচাৰটো দিব, সেইটোৱে হৈছে কি? নাউন ক্লজ। ঠিক আছে। নেক্সট আহোঁ আমি এডজেক্টিভ ক্লজলৈ। এতিয়া এডজেক্টিভ ক্লজ আৰু নাউন ক্লজৰ মাজত এটা থিন ডিফাৰেঞ্চ থাকে, অলপ ডিফাৰেঞ্চ আছে, বেলেগ একো নাই। এতিয়া এডজেক্টিভ ক্লজতে কি হয় যে হুইচ, ডেট, হুজ, হুম এইবিলাক কি থাকে যে প্ৰনাউন থাকে। কিন্তু কি হয় যে এইবোৰৰ আগত কি থাকে? তাত এটা নাউন থাকে। নাউন ক্লজত কি হয় যে এইবোৰৰ আগত নাউনটো নবহে। কিন্তু এডজেক্টিভ ক্লজত কি হয় যে হু, হুইচ, হুম, ডেট এইবোৰৰ আগত কি হয়? এটা নাউন থাকে। আৰু সেই নাউনটোৰ কি কৰে যে সেই পিছৰ ক্লজটোৱে তাৰ দুখ বা গুণ কিবা গাই থাকে, তেতিয়াহ'লে কি হ'ব? যে সেই ক্লজটো এডজেক্টিভ ক্লজ হ'ব। তাৰ মানে নাউন থাকিলে এডজেক্টিভ ক্লজ, আৰু যদি নাউন নাথাকে আগত, তেতিয়াহ'লে কি হ'ব? সেইটো নাউন ক্লজ। ঠিক আছে। তাৰপিছত আহিলোঁ কি আমি এডভাৰ্ব ক্লজত। এতিয়া এডভাৰ্ব ক্লজটো আমি চিনি পাবলৈ একেবাৰে সহজ, যে যেতিয়া ক্লজৰ আগত কি থাকে যে হুৱেন, হুৱেৰ, বিকজ, হুৱেন এভাৰ, এজ চুন এজ বা অকল এজো থাকিব পাৰে, আনটিল, বিফ'ৰ, এইবিলাক কি হয়? ৰিলেটিভ এডভাৰ্ব। ইহঁতক কি কয়? ৰিলেটিভ এডভাৰ্ব বুলি কয়।
ইয়াকে বেলেগো থাকিব পাৰে, মেজৰলি এইবিলাকেই থাকে আৰু তাৰ পিছৰ ক্লজটো আমি কি কৰিম তেতিয়াহ'লে তাক এডভাৰ্ব ক্লজ বুলি ক'ম। আৰু ইহঁতে কি বুজাই থাকিব সদায় এটা টাইম প্লেচ বা কজ বুজাই থাকিব। যেনেকৈ হুৱেন বুলি ক'লে কি কৈছে এটা টাইমক বুজাইছে, হুৱেৰ বুলি ক'লে কাক বুজাইছে এটা প্লেচক বুজাইছে, বিকজ বুলি ক'লে কি বুজাইছে এটা কাৰণক বুজাইছে। তাৰ মানে সিহঁতে সদায় এটা টাইম প্লেচ আৰু কজ বুজাই থাকিব। তেনেহ'লে কি গম পাম আমি সেইটো এডভাৰ্ব ক্লজ। যেতিয়া আমি হুৱেন দেখিম আৰু সি যদি টাইম বুজাই থাকে সেইটো কি হ'ব এডভাৰ্ব ক্লজ। হুৱেৰ দেখিম সি এটা প্লেচ এক্সপ্ৰেছন যদি বুজাই আছে তেতিয়াহ'লে এইটো কি হ'ব এডভাৰ্ব ক্লজ। ঠিক আছে, বুজি পাইছে? এতিয়া আমি কেইটামান এক্সাম্পল লৈ লওঁ, তেতিয়াহ'লে আমাৰ কনচেপ্টটো পূৰা ক্লিয়াৰ হৈ যাব। আৰু এতিয়া পৰা তোমালোকে এটা চেণ্টেঞ্চ দেখিলেই তাত যদি দুটা ক্লজ থাকে, কোনটো নাউন ক্লজ, এডজেক্টিভ ক্লজ বা এডভাৰ্ব ক্লজ লগালগে ক'ব পাৰিবা। এতিয়া হ'ল কি প্ৰথম এক্সাম্পলটো কি লৈছোঁ যে হি ফিয়াৰ ডেট হি উইল ফেইল। সি ভয় কৰিছিল যে সি কি হ'ব ফেইল কৰিব। নেক্সটটো কি দিছে যে দিছ ইজ দ্য বয় ডেট আই মিট য়েষ্টাৰডে। এতিয়া ইয়াত চোৱা হি ফিয়াৰ তাৰ পিছতো কি বহিছে ডেট বহিছে, আৰু দিছ ইজ দ্য বয় তাৰ পিছতো কি বহিছে ডেট বহিছে। তাৰ মানে ডেট থকাৰ লগে লগে কি হ'ব যে এইটো হয় এডজেক্টিভ হ'ব, নহ'লে কি হ'ব যে নাউন ক্লজ হ'ব। তেতিয়াহ'লে আমি প্ৰথম কি চাম যে এই ডেটটোৰ আগত নাউন আছে নাই, নাউন বহিছেনে নে বেলেগ কিবা বহিছে। এতিয়া ডেটটোৰ আগত প্ৰথমটোত চাওঁ যে হি ফিয়াৰ। এতিয়া ফিয়াৰটো নাউন হয় জানো? এতিয়া নাউন আমি কি ধৰণে বাচিম সেইটো এটা কথা। আকৌ নাউন আমি কি ধৰণে বাচিম যে আমাৰ চাৰিওফালে এতিয়া নাম বুজোৱা বুলি কোৱাৰ লগে লগে নাউন হয়, এইটোতো আমি আগতেই পাইছোঁ, এইবিলাক এতিয়া ইয়াত এপ্লাই কৰিলে নহ'ব। এতিয়া আমি নাউন মানে এইটো ভালকৈ বুজি লোৱা যে আমাৰ চাৰিওফালে থকা যিবোৰ বস্তু বা অৱস্থাক আমি কি কৰিব পাৰোঁ যে দেখি পেলাই বা চুই পেলাই আমি অনুভৱ কৰিব পাৰোঁ বা গম পাব পাৰোঁ, সেইবোৰ কি হয় নাউন। যেনেকৈ আমি মানুহ এটা দেখা পাওঁ সেইটো নাউন, গম পাইছেনে? গতিকে তেনেকুৱাবিলাক যেনেকৈ কাৰোবাৰ ফূৰ্তি লাগিছে হেপিনেছ, সেইটো এটা নাউন। গতিকে এই তেনেকুৱাবিলাক কি হয় যে যিবোৰ বস্তু আমি কি কৰোঁ যে দেখি পেলাই যিবোৰ বস্তু আমি দেখি পেলাই বা চুই পেলাই আমি অনুভৱ কৰিব পাৰোঁ সেইবোৰক কি কয় নাউন বুলি কয়। এতিয়া ফিয়াৰটো নাউন নহয়, কাৰণ আমি ভয়টোক আমি দেখিব নোৱাৰোঁ, তাক চুই পেলাই আমি গম পাব নোৱাৰোঁ। গতিকে কি হ'ব ফিয়াৰটো নাউন নহয়, ফিয়াৰটো একচুৱেলি কি হয় এটা ভাৰ্ব হয়। গতিকে যিহেতু ডেটৰ আগত কি আছে এটা ভাৰ্ব আছে, নাউন নাই, তেতিয়াহ'লে ডেটৰ পিছৰ ক্লজটো কি হ'ব নাউন ক্লজ হ'ব। তাৰপিছত চোৱা দিছ ইজ দ্য বয়। এতিয়া বয়টো কি এটা নাউন আমি গম পাওঁৱেই। গতিকে ডেটৰ আগত যেতিয়া নাউন বহিছে আৰু পিছৰখিনিয়ে কি বুজাইছে চোৱা দিছ ইজ দ্য বয়, এইটোৱে সেই ল'ৰাটো ডেট আই মেট য়েষ্টাৰডে, যাক মই লগ পাইছিলোঁ যোৱাকালি। এতিয়া সি কি কৈছে সেই বয় নামৰ নাউনটোৰ এই দুখ বা গুণ বুজাইছে, গতিকে এইটো কি হ'ব এডজেক্টিভ ক্লজ। ঠিকে আছে, ডেট হু হুইচ এইবিলাক যিমান থাকক তাৰ আগত যদি নাউন থাকে তেতিয়াহ'লে এডজেক্টিভ ক্লজ পিছৰখিনি, আৰু যদি নাউন নাথাকে তেতিয়াহ'লে পিছৰখিনি কি হ'ব নাউন ক্লজ। ঠিক আছে, তাৰপিছত আমি চাওঁ এডভাৰ্ব ক্লজৰ কিছুমান এক্সাম্পল, যেনেকৈ হি উইল গ' হুৱেন আই কেম। এতিয়া হুৱেন দেখাৰ লগে লগে এইটো কি হ'ব এডভাৰ্ব ক্লজ। হুৱেন আই কেম ইয়াত টাইম এক্সপ্ৰেছন বুজাইছে, গতিকে এডভাৰ্ব ক্লজ। তাৰপিছতো চোৱা হি ইজ স্মাইলিং, তাই হাঁহি আছে, বিকজ ইয়াত কিবা এটা কাৰণ বুজাইছে, গতিকে বিকজৰ পৰা পিছৰখিনি কি হ'ব এডভাৰ্ব ক্লজ। আগৰখিনি নহয় দেই, পিছৰখিনি। বিকজৰ পৰা ডেটৰ পৰা হু হুইচ যিয়ে থাকক এইবিলাকৰ পিছৰখিনিহে আমি সেই ক্লজটো ধৰোঁ। যেনেকৈ ডেটৰ পিছৰখিনি কি হৈছে এডজেক্টিভ ক্লজ, ডেটৰ পিছৰখিনি আগৰটোত কি হৈছে নাউন ক্লজ। তেনেকৈ হুৱেন থকাৰ পৰাহে হ'ব কি এইটো এডভাৰ্ব ক্লজ, বিকজ থকাৰ পৰাহে হ'ব কি এইটো এডভাৰ্ব ক্লজ। ঠিকে আছে, আশা কৰোঁ ভালদৰে বুজি পাইছা। আমি আশা কৰোঁ ভিডিঅ'টো সকলোৰে ভালদৰে বুজি পাইছে। আমি নিজৰ ফালৰ পৰা যিমানখিনি পাৰি সহজেৰে ভিডিঅ'টো বুজাবলৈ চেষ্টা কৰিলোঁ। কাৰোবাৰ যদি কিবা কনফিউজন আছে তাত তেতিয়াহ'লে আমাক কমেণ্ট ছেকশ্যনত সুধিব পাৰে। গতিকে আজিলৈ ইমানেই, ধন্যবাদ।